নমস্কাৰ আপোনাক সকলোকে আকৌ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই এই ভিডিঅ'টিত D.El.Ed এন্ট্ৰেন্স এক্সামৰ বাবে কেনেকৈ ফৰ্ম ফিলআপ কৰিব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰ ফুল প্ৰচেছ দেখুৱাম এইটো আপোনালোকে SCERT.ped.in আপোনালোকে ৱেবছাইটত গ'লে আপোনালোকে এইটো খোল খাব এনেকুৱা এটা পেজ খোল খাব মই ৱেবছাইটৰ লিংক ডেছক্ৰিপশ্যনত দিম তাতে গৈ আপোনালোকে লৈ ল'ব তাতে গৈ চাব পাৰিব এনেকুৱা এটা পেজ খোল খাব ইয়াতে ডেটকেইটা আছে আগৰটো ভিডিঅ'ত দেখিছিলে আপোনালোকে তাৰ পিছতে ইয়াতে ৰেজিষ্টাৰ বুলি এইটো আছে এইটো ৱেবছাইটত আপোনালোকে যাব www.scert.ped.in আপোনালোকে যাব তাৰপৰা এনেকৈ ৰেজিষ্টাৰ বুলি তেনেকৈ ওলাব এটা ৰেজিষ্টাৰ কৰিব লাগিব আপোনালোকে তেতিয়া আপোনালোকে ফৰ্ম ফিলআপৰ ফুল প্ৰচেছ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম তাৰপিছত আপোনালোকৰ নেম ইয়াত দিব লাগিব ফাৰ্ষ্ট নেম মিষ্টাৰ মিছেছ শ্ৰীমতী যি হয় তাৰপিছত মিডল নেম লাষ্ট নেম ফাদাৰ্ছ নেম বা গাৰ্জেন নেম যিকোনো মেণ্ডেটৰি দিবই লাগিব মাদাৰ্ছ নেম জেণ্ডাৰ আপোনালোকে মেল ফিমেল চিলেক্ট কৰিব বা ট্ৰান্সজেণ্ডাৰ যি আছে আপোনালোকে চিলেক্ট কৰিব তাৰপিছত কেটেগৰী SC OBC MOBC জেনেৰেলৰ ক্ষেত্ৰত EWC ইয়াতে নাই গতিকে আপোনালোকে জেনেৰেলি ভৰাব লাগিব তাৰপিছত ডেট অফ বাৰ্থ তাৰপিছতে এইজ এজ চুন ফাৰ্ষ্ট আপোনালোকে দিব লাগিব কিমান বছৰ হৈছে কোৱালিফিকেশ্যন আপোনালোকে দিব লাগিব HS পাছ HS এপিয়াৰিং বা গ্ৰেজুৱেশ্যন ইয়াতে নাই HS পাছ দিব লাগিব মোবাইল নাম্বাৰ দিব লাগিব তাৰপিছত ইমেইল আইডি দিব লাগিব আপোনালোকৰ তাৰপিছত এনে প্ৰচেছটো ক্লিক কৰিব লাগিব ইয়াতে ভৰোৱা নাই যিহেতু সেইকাৰণে দিছ ফিল দিছ ৰিকোৱাৰ্ড বুলি আহিছে গতিকে ভৰাব লাগিব তাৰপিছৰ প্ৰচেছ আপোনালোক দেখুৱাই আছোঁ মই কেনেকৈ ৰেজিষ্ট্ৰেশ্যন হ'ব সেইখিনি আমি কৰি দেখুৱালোঁ আপোনালোকক প্ৰচেছ হ'ল অলৰেডি তাৰপিছতে মোবাইল নাম্বাৰ দিয়াৰ লগে লগে OTP আহিব এণ্টাৰ OTP হুইচ উইল বি চেণ্ড টু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ এণ্ড দেন ক্লিক ছাবমিট বটন ছাবমিট বটন OTP পঠিওৱাৰ পিছতে ছাবমিট বটন ক্লিক কৰিব লাগিব তাৰপিছতে আমি ফাৰ্ষ্ট ষ্টেপটো ক্লিয়াৰ কৰিলোঁ ছেকেণ্ড ষ্টেপ এপ্লিকেশ্যনৰ ফিল পাৰ্চনেল ডিটেইলছ কমিউনিকেশ্যন ডিটেইলছ কোৱালিফিকেশ্যন ডিটেইলছ এণ্ড আদাৰ ডিটেইলছ অন পাৰ্চনেল টেপ এণ্ড ক্লিক ছাবমিট এণ্ড প্ৰচেছ বটন ৱেবছাইটতে আপোনালোকৰ বাবে দিয়া আছে ইয়াতে কেণ্ডিডেটৰ নাম নয়ন মিডল নেম শংকৰ আৰু লাষ্ট নেম বৰা এনেকৈ দিয়া আছে বহাব লাগিব ফাদাৰ্ছ নেম মাদাৰ্ছ নেম জেণ্ডাৰ এইখিনি আপোনালোকে বহাব লাগিব পাৰ্চনেল ডিটেইলছ অলৰেডি আহি গৈছে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে তাৰপিছত কমিউনিকেশ্যন ডিটেইলছ আপোনালোকে কোন এৰিয়াৰ হয় ষ্ট্ৰীট টাউন ভিলেজ ডিষ্ট্ৰিক্ট পুলিচ ষ্টেচন পিন কোড কৰেছপণ্ডেঞ্চি আগৰখিনিৰ সৈতে যদি একে হয় তাৰপৰা একে বুলি বুলি দিলেই হ'ব ইয়াতে তাৰপিছতে কোৱালিফিকেশ্যন ডিটেইলছ আপোনালোকে চিলেক্ট ষ্ট্ৰীম আৰ্টছৰ কমাৰ্চৰ ছায়েন্সৰ কোনখিনি হয় আপোনালোকে দিব লাগিব তাৰপিছতে টোটেল মাৰ্কছ আপোনালোকে কিমান পাইছিলে HSত সেইখিনি দিব লাগিব কিমান আউট অফ মাৰ্কছ কিমান আছিলে সেই বৰ্ড দিব লাগিব ইয়েৰ অফ পাছিং কোন চনত পাছ কৰিছিলে তাৰপৰা টোটেল পাৰ্চেণ্টেজটো ইয়াতে আহি যাব তাৰপিছতে হুৱেডাৰ ইউৰ পাৰ্চন বেঞ্চমাৰ্ক ডিচেবিলিটি ইয়াত যে আপোনালোকৰ কিবা ডিচেবিলিটি আছে তাৰপিছতে সেইটো য়েছ বা ন' দিব লাগিব যদি আছে য়েছ যদি ন' যদি নাই তেনেহ'লে ন' দিব লাগিব তাৰপিছত ছাবমিট এণ্ড প্ৰচেছটো ক্লিক কৰি দিব তেতিয়া ছেকেণ্ড ষ্টেপ ক্লিয়াৰ কৰা হ'ব আপোনালোকে তাৰপিছতে select venue of pre-entry test paid and select teacher education institutes on institute tab and click on submit and process button ইয়াতে আপোনালোকে সিলেক্ট কৰিব লাগিব ঠাই আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত দিব ইয়াতে ভেনু প্ৰি এণ্ট্ৰি টেষ্ট সিলেক্ট ডিষ্ট্ৰিক্ট টু এপিয়াৰ প্ৰি এণ্ট্ৰি টেষ্ট ইয়াতে ডিষ্ট্ৰিক্টসমূহৰ নাম আহি যাব যোনখন আপোনালোকে দিব আপোনালোকে যোনখন ডিষ্ট্ৰিক্টৰ বাসিন্দা হয় তাতে আপোনালোকে সিলেক্ট কৰিলে ভাল হ'ব তাতে দিব তাৰপিছতে আপোনালোকে সিলেক্ট কৰিব লাগিব প্লিজ সিলেক্ট টিচাৰ এডুকেশ্যন ইনষ্টিটিউট ইয়াতে আহি যাব আপোনালোকে সিলেক্ট বটনটো টিপাৰ লগে লগে আহি যাব ডিষ্ট্ৰিক্টখনত আপুনি পঢ়িব বিচৰা ডিষ্ট্ৰিক্টখনত কেইখন আছে তাৰে আহি যাব প্ৰাইভেট হওক বা যি হওক আহি যাব তাতে আপোনালোকে তাতে গৈ ক্লিক কৰি আপোনালোকে কাউন্সেলিং ৱাইজ হ'ব এনেকুৱা দি দিব আপোনালোকে সিলেক্ট কৰি তাৰপিছত ছাবমিট প্ৰিফাৰেঞ্চ টিচাৰ এডুকেশ্যন ইনষ্টিটিউট TI এটা যি হয় আহে দি দিব এতিয়া যেনিবা এটা উদাহৰণ হিচাপে ইয়াতে আছে please submit your preference of teacher education institute teachers for study important teacher education institute will be allotted to the candidates on the basis of total score and category আপোনালোকে কিমান নম্বৰ পাইছে সেই মতে আপোনালোকে ডিষ্ট্ৰিক্টসমূহত আপোনালোকে পাব আপোনালোকে যেতিয়া মেৰিট লিষ্ট প্ৰকাশ পাব সেই মতে আপোনালোকৰ যোনকেইখন ইনষ্টিটিউশ্যন আপোনালোকৰ নাম আহিব সেই ৰেংকৰ মতে আহিব ইয়াতে কামৰূপ মেট্ৰ' দিয়া আছিলে ইয়াতে প্ৰিফাৰেঞ্চ ওৱানত আছে ডায়েট কামৰূপ তেওঁ যিহেতু ডায়েট কামৰূপৰ ওচৰতে ঘৰ হয় তাৰপিছত BTC ৰঙিয়া তাৰ বাইহাটা চাৰিআলি এখন প্ৰাইভেট হয় কলেজ অফ এডুকেশ্যন কামৰূপ এখন প্ৰাইভেট হয় তাৰপিছত প্ৰিফাৰেঞ্চ 5ত আছে ৱেষ্ট গুৱাহাটী কলেজ অফ এডুকেশ্যন মালিগাঁও গুৱাহাটী প্ৰাইভেট এইখনো প্ৰাইভেট হয় গতিকে আপোনালোকে এনেকৈ বহাব লাগিব আপোনালোকৰ যিকেইখন আহে
তাৰপিছতে এনেকৈ বহোৱাৰ পিছত আপোনালোকে এনেকৈ কনফাৰ্ম কৰিব লাগিব, কনফাৰ্ম বটনটো টিপিব লাগিব আপোনালোকে। তাৰপিছতে আহিছে আপলোড ফটো ছিগনেচাৰ এণ্ড HS মাৰ্কশ্বিট আৰু HS কেনেকৈ আপোনালোকে ছিগনেচাৰ আপলোড কৰিব। ইয়াতে আপোনালোকে 100 KB হ'ব বস্তুখিনি ইয়াতে দিয়া আছে। ফটো ফাইল চাইজ শুড নট এক্সিড 100 KB ওপৰত হ'ব লাগিব, 100 KB ভিতৰতে হ'ব লাগিব। তাৰপিছতে আপোনালোকে আপলোডত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপলোড বটনটো টিপি আপোনালোকৰ গেলেৰীত যাব দিব। গেলেৰীত গৈ পেলাই আপোনালোকে আপলোড কৰিব। তাৰপিছতে ভিউ বুলি কোৱা আপোনালোকে শুদ্ধকৈ দিছে নে নাই সেইখিনি আপোনালোকে চাব পাৰিব। তাৰপৰা ইয়াতে প্ৰিভিউ বুলি বটনটো টিপাৰ লগে লগে আপোনালোকে চাব পাৰিব আপোনালোকে কি ফৰ্ম ফিল আপ কৰিলে। প্ৰিভিউ বুলি কোৱাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা পেজ খোল খাই আহিব যেতিয়া আপোনালোকে ফৰ্ম ফিল আপটো কমপ্লিট কৰিব, তেনেকৈ আহিব। তাৰপিছত পে এপ্লিকেশ্যন ফিজ বাই অনলাইন মোড, আপুনি অনলাইন মোডত কেনেকৈ এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব। ইয়াতে এপ্লিকেশ্যন ফিজ আছে 600 টকা। তাৰপিছতে পে'মেণ্ট মোড অনলাইনে হ'ব। তাৰ মেক পে'মেণ্ট টিপাৰ লগে লগে আপোনালোকে গুগল পে' যি হওক আপোনালোকে যেনেকৈ কৰে তাৰ লগে লগে আপোনালোকে এখন পে'মেণ্ট হৈ যাব। তাৰপৰা আফটাৰ ছাকচেছফুল পে'মেণ্ট কেণ্ডিডেটছ উইল গেট এ ডেছবৰ্ড ফ্ৰম হুইচ he কেন চেক হিজ হাৰ এপ্লিকেশ্যন ষ্টেটাছ, পে'মেণ্ট ষ্টেটাছ এণ্ড এবল টু ডাউনলোড একনলেজমেণ্ট ফৰ্ম। যিহেতু কিবা এটা অনলাইন কৰাৰ পিছতে ডাউনলোড কৰিবলৈ কিবা এটা আহে আপোনালোকৰ প্ৰফাইলটোত এনেকুৱা আহিব। পে'মেণ্ট ষ্টেটাছ পেইড, চিলেক্টেড ডিষ্ট্ৰিক্ট ফৰ পেইড এক্সাম কামৰূপ। তাৰপিছতে যি ডিষ্ট্ৰিক্ট দিয়ে আপোনালোকৰ সেয়া আহিব। এপ্লিকেশ্যন ফৰ্ম ভিউ কৰি পেলাই আপোনালোকে ডাউনলোড কৰিব পাৰিব। তাৰপৰা একনলেজমেণ্টখনো আপোনালোকে ডাউনলোড কৰিব পাৰিব। এনেকৈ আহিব। তাৰপৰা প্ৰিফাৰেঞ্চ অফ যিসমূহ দিয়া আছে এনেকৈ এটা ওলাই আহিব। এনেকৈ ফৰ্ম ফিল আপ হৈছে। তাৰপিছতে এইখন একনলেজমেণ্ট ফৰ্মেট আপোনালোকে ইয়াতে স্কেন কৰিও চাব পাৰে। বাৰ কোড স্কেনাৰ আপোনালোকৰ ফৰ্ম ফিল আপটো কৰাৰ পিছত এনেকৈ আপোনালোকে চাব পাৰিব। এনেকৈ এখন ওলাই আহে। এইটো এটা দিয়া আছে গোটেই PDF-টো কেনেকৈ ফৰ্ম ফিল আপ হ'ব SCERT ৱেবছাইটতে মই দিয়া আছে, কালি আপলোড কৰিছে হয়তো তেওঁলোকে। গতিকে এইখিনি চাই পেলাই আপোনালোকে উপকৃত হ'ব বুলি ভাবিছোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ছাবস্ক্ৰাইব কৰিলে আপোনালোকে মই দিয়া ভিডিঅ'সমূহ, যিহেতু মই এতিয়া D.El.Ed কৰি আছোঁ, যিহেতু মই গোটেইখিনি আপোনালোকক ছাবস্ক্ৰাইব কৰিছোঁ, মই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা যিসমূহ কথা আপোনালোকক আগবঢ়াম সেইখিনি আপোনালোকৰ সুবিধা হ'ব। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি এই পৰিয়ালৰ সদস্য হৈ ল'ব। ইয়াৰ পিছতে মই চিলেবাছ আৰু ফিজ কেনেকৈ চিলেকশ্যন কৰা হয় সেইসমূহৰ বিষয়ে মই ভিডিঅ' আগবঢ়াম। গতিকে এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ। গতিকে আজিলৈ আহিছোঁ, নতুন ভিডিঅ'ত লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।